যদি আপোনালোকে গিটাৰ বজাবলৈ আৰম্ভ কৰিছে ইউ আৰ এ কমপ্লিট বিগিনাৰ তেনেহ'লে আজি ভিডিঅ'টো আপোনালোকৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে কাৰণ আজি ভিডিঅ'টোত মই দেখাম 5 মিষ্টেক্স ডেট উই মেক when we are a beginner আৰু যদি আমি এইকেইটা মিষ্টেক আৰম্ভণিৰ পৰাই শুধৰাই যাওঁ আমাৰ ফাউণ্ডেশ্যনটো বহুত ভাল হ'ব আৰু সকলো বস্তুৰে ফাউণ্ডেশ্যন ভাল লাগেই নহয় জানো তো চাই থাকক আজিৰ ভিডিঅ' যদি ভাল লাগে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব লেটছ ষ্টাৰ্ট মিষ্টেক নম্বৰ 1 আমি গিটাৰখন পালে ডাইৰেক্ট এনেকৈ বজাবলৈ আৰম্ভ কৰি দিওঁ নহয়নে কিবা এটা ষ্ট্ৰিঙত বজাব লাগে ডাইৰেক্ট এনে বজাবলৈ আৰম্ভ কৰি দিওঁ তো প্ৰথম ভুল হ'ল সেইটোৱেই কাৰণ আমি যেতিয়া বজাইছোঁ যিকোনো এটা ষ্ট্ৰিং যেতিয়া বজাইছোঁ তেতিয়া আমি মোক বজাওঁতে আপুনি দেখিলে মই ফ'ৰ হেণ্ডখনত জোৰ দি পেলাই মই ডাইৰেক্ট এনেকৈ কৰি পেলাই বজাম হয়নে আচলতে সেইটো নহয় আমি প্ৰথম কথাটো হ'ল আমি ৰিষ্টটোৱেদি বজাব লাগিব যিকোনো এটা নোট যদি আমি ইয়াত ধৰিছোঁ আমি ৰিষ্টটো ভাঙিব লাগিব কাৰণ আমি যদি ফ'ৰ হেণ্ডখনে বজাওঁ তেতিয়া আমাৰ কি হ'ব আমাৰ বডিৰ বেছি পাৰ্ট মুভমেণ্ট হ'ল নহয় জানো আৰু যিমান বেছি বডি পাৰ্ট মুভমেণ্ট হ'ব সিমান সোনকালে আমাৰ ভাগৰ লাগিব আৰু কণ্ট্ৰলটো ইয়াত কম থাকে ৰিষ্টেদি আমাৰ কণ্ট্ৰলটো বেছি থাকে মিষ্টেক নম্বৰ 2 এতিয়া মই দেখালোঁ কেনেকৈ এনেকৈ অকল ডাউন ষ্ট্ৰ'ক নহয়নে কিন্তু ডাউনৰ লগতে আপ ষ্ট্ৰ'ক কৰিবলৈ শিকক আৰু কিহৰ ৰিষ্টৰ জোৰত চ' ডাউন আপ ডাউনক যিকোনো এটা যদি আপুনি কিবা এটা বজাইছে চ' দিছ ইজ ডাউন আপ অল্টাৰনেট পিকিং এণ্ড উইথ দ্য ৰিষ্ট মিষ্টেক নম্বৰ 3 মই বহুতক দেখোঁ যেতিয়া আমি বজাওঁ গিটাৰ বজাওঁ এনেই মুঠি মাৰি লওঁ পিক কৰা সময়ত আমি মুঠি মাৰি লওঁ ভুল বুলি নকওঁ যদি আপোনালোকৰ এনেকৈ বজাই ভাল লাগিছে বজাওক কিন্তু চাব যে এনেকৈ বজালে মোৰ অকণমান লাগে এনেকুৱা লাগে যে কণ্ট্ৰলটো যেন অকণমান কম আছে কাৰণ আমাৰ গোটেই ৰিষ্টটো গোটেই হাতখন হেং হৈ থাকে নহয়নে ওলমি থাকে সেইটোক আঁতৰাবৰ কাৰণে মই কি কৰোঁ মোৰ যোনটো কেৰা আঙুলি পিংকি ফিংগাৰ মই বডিটোত দি লওঁ গিটাৰ বডিটোত আৰু ওপৰলৈ আহিলে ওপৰত থাকিব তললৈ গ'লে এই কেৰা আঙুলিটো তললৈ গৈ থাকিব চাবচোন কেনেকৈ হ'ল এনেকৈ ধৰিবলৈ অকণ দিগদাৰ হয় কিন্তু মোৰ কেৰা আঙুলিটো ইয়াত লাগি আছে এই কেৰা আঙুলিটো ওপৰলৈ যাব তললৈ আহিব ওপৰলৈ যাব তললৈ আহিব এনেকৈ কেতিয়াবা এই কেৰা আঙুলিটো এই পাৰ্টটো ফাৰ্ষ্ট ষ্ট্ৰিঙত এনেকৈ লাগিও যায় একো ডাঙৰ কথা নহয় আমি বজাব পাৰোঁ চ' এটা ফিক্স পইণ্ট এটা পাইভট পইণ্ট যদি আমাৰ থাকে তেতিয়া আমাৰ কণ্ট্ৰলটো বেছি থাকে ষ্ট্ৰিংকেইটাৰ ওপৰত মিষ্টেক নম্বৰ 4 মই ৰিদমলৈ যাওঁ যেতিয়া আমি ৰিদম বজালেও আমাৰ একেটাই অৱস্থা আমি কি কৰোঁ মই কেনেকৈ বজাইছোঁ এই ফ'ৰ হেণ্ডখন মই ইউজ কৰিছোঁ ৰিষ্টটো মই ইউজ কৰা নাই হয়নে সেইটো বহুত ডাঙৰ এটা ভুল আমি সদায় ৰিষ্টটো ইউজ কৰিম এক নম্বৰ কথাটো হ'ল ভাগৰটো কথা আছেই ফ'ৰ হেণ্ডখন ইউজ কৰিলে আমাৰ সোনকালে ভাগৰ ফেটিক আমাৰ বহুত সোনকালে আহিব গালে কিন্তু তাৰ উপৰিও আমাৰ যেতিয়া আমি ফ'ৰ হেণ্ডখনে এনেকৈ বজাওঁ আমাৰ ৰিদমটো চুইফ্ট নহয় স্মুথ নহয় শুনিবৰ কাৰণে খহটা হয় তেতিয়া একেটা বস্তুৱে মই আৰু নহয়নে আৰু যেতিয়া আমি অকণমান ফাষ্ট ৰিদম বজাবলগীয়া হয় এনেকুৱা ধৰক এনেকুৱা যেতিয়া ৰিদম বজাবলগীয়া হয় এনেকুৱা ৰিদমবিলাক কেতিয়াও আমি গোটেই ফ'ৰ হেণ্ডে বজালে বহুত বেয়া লাগিব খহটা লাগে খেৰাই থাকে ভাল নালাগে মিষ্টেক নম্বৰ 5 এতিয়া আমি কিবা এটা লিড যেতিয়া বজাওঁ মেলোডি যদি কিবা এটা বজাবলগীয়া হয় মই যেতিয়া আপুনি বিগিনাৰ হয় এইটো হয়ে চবৰে হয় মোৰো হৈছিলে আগতে যে যদি আমি স্কেলটোকে লৈ যাওঁ জি মেজৰ স্কেলটোকে লৈ যাওঁ এনেকৈ বজাওঁ হয়নে যেতিয়া আমি ফাৰ্ষ্ট ফিংগাৰৰ পৰা ছেকেণ্ড ফিংগাৰলৈ আহোঁ বা থাৰ্ড ফিংগাৰলৈ আহোঁ আমাৰ কি হয় এই ফাৰ্ষ্ট ফিংগাৰৰ পৰা যে ছেকেণ্ড ফিংগাৰলৈ আহিলোঁ ফাৰ্ষ্ট ফিংগাৰটো আমাৰ গৈ আমেৰিকা পায়গৈ নহয়নে উঠি গুচি যায় এনেকৈ যদি দেখাওঁ এনেকৈ উঠি গুচি যাব তাৰপিছত আকৌ যেতিয়া এই কেৰা আঙুলিটো ইয়াত থাকে তেতিয়া এইকেইটা এনেকৈ উঠি গুচি যাব হয়নে তো উঠি গ'লে কি হয় আমি যিমান দূৰ আমি উঠাই নিছোঁ সিমান দূৰ আকৌ ঘূৰিও আহিব লাগিব নহয়নে এতিয়া যদি এইটো
মোৰ বেছি মুভমেণ্ট নাই নহয় কিন্তু একেটা বস্তু যদি মই এনেকৈ যদি বজাওঁ তেতিয়া আকৌ একেটা পেটাৰ্ণ ৰিপিট কৰিবলৈ হ'লে মই এই আঙুলিটোৰ ইয়াৰ পৰা ইয়ালৈ নিব লাগিব এই আঙুলিটো ইয়াৰ পৰা ইয়ালৈ নিব লাগিব নহয়নে তো যিমান দূৰ আমি দূৰলৈ যাওঁ সিমান আকৌ আহিবও লাগিব তেতিয়া কি হয় যেতিয়া আমি ফাষ্ট বজাবলগীয়া হয় ফাষ্ট বজাবলৈ হ'লে আমাৰ বহুত দিগদাৰী হয় তো ট্ৰাই কৰিব যাতে আপোনাৰ এই আঙুলিকেইটা ওচৰত থাকে একেবাৰে ফিক্স হৈ নাথাকিলে বহুত জোৰকৈ টিপি ধৰিব নালাগে ওচৰত থাকে যাতে অকণমান Okay, so these are the 5 mistakes. কেনেকুৱা লাগিলে ভিডিঅ'টো ক'ব আৰু যদি ইয়াৰ পৰা যদি আপোনাৰ কিবা লাভ হয় কমেণ্ট কৰি নিশ্চয় জনাব চাই থাকক গাইজ দি গিটাৰ ষ্টৰিজ লগ পাম নতুন এটা ভিডিঅ' লৈ বাই বাই